শোণিতপুৰত কৰোণাই ব্যাপক সংক্ৰমণৰ ৰূপ ধাৰণ কৰিছে। বিগত 24 ঘণ্টাত শোণিতপুৰ জিলাখনত পুনৰ আক্ৰান্ত হৈছে 53 গৰাকী। তেজপুৰ চহৰকে ধৰি শোণিতপুৰ জিলাখনৰ বিভিন্ন প্ৰান্তত আক্ৰান্ত হোৱা লোকসকল হ'ল ঢেকিয়াজুলিৰ বিনীতা তালুকদাৰ, ঢেকিয়াজুলি শিঙৰি চাহবাগানৰ উমেশ সিং, ঢেকিয়াজুলি 6 নং ৱাৰ্ডৰ ৰঞ্জিত বণিক, কৃষ্ণ ছেত্ৰী, গীতাঞ্জলি পাল, ছেণ্ট মেৰী স্কুলৰ আগষ্টা গুৰিয়া, ৰঞ্জিতা লাকৰা, ৰঙাচকুৱাৰ চম্পা বিশ্বকৰ্মা, ৰঙাচকুৱা 1 নং বৌগুৰিৰ বলিন কুমাৰ মালাকাৰ আৰু পাপু মালাকাৰ, বৰচলাৰ ভাস্কৰ জ্যোতি দাস, ঠেলামৰাৰ টিকাৰাম তিনচিনা আৰু বিতুপন বৰা, মিছামাৰী কেণ্টৰ এছ দেশাই আৰু এছ পি মোহন, উত্তৰ জামুগুৰিৰ আখতাৰ আলম, কলমৰা কেণ্টৰ ধুমাল বিদি উমেশ, মাস্কে কে এম পৱন কুমাৰ আত্ৰী আৰু প্ৰদীপ কুমাৰ, আছাম ভেলী স্কুলৰ ৰিদীপ মহন্ত, মাইকেল কুজুৰ, গুনু বড়ো, ডক্টৰ ডিম্পল বৰা আৰু ইন্দ্ৰাৰাও মহন্ত, তাৰাজুলি চাহবাগানৰ কৰিশ্মা ভূঞাৰ, কলমৰা আৰ্মি কেম্পৰ ভেংকটেশ, তেজপুৰ মেডিকেল কলেজ হস্পিটেলৰ ডক্টৰ অলংকৃতা শৰ্মা, পাক নগৰৰ দেৱজানী বৰা, নেপালীপট্টি বামুনগাঁৱৰ কিমি কলিতা, মিছন চাৰিআলিৰ প্ৰীতম সিং আৰু কুলবিন্দৰ কৌৰ, বাৰহলীয়াৰ ৰাজীৱ হুছেইন, বৰচলাৰ হিমা দেৱী, ৰাবাৰ বাগানৰ অভিমন্যু বৰুৱা, ডেকা বৰুৱা চুবুৰীৰ ডিম্বেশ্বৰ ফুকন, তেজপুৰৰ প্ৰদ্যুৎ চৌধুৰী, গৰৈমাৰীৰ প্ৰভু প্ৰসাদ সিং, কুসুমতলাৰ বিনয় প্ৰতিম নাথ, 2 নং গতাইমাৰীৰ উমৰ আলী, ইটাখোলাৰ নকুল মণ্ডল, ভুৱন চৰকাৰ, পাখি মণ্ডল, প্ৰিয়ংকা মণ্ডল, অৰুণা মালিক, ৰাজীৱ সিং, অনিমা কুৰ্মী, কুণাল চাহা, বসন্ত কুৰ্মী, পিংকী চাহা, পূৰ্ণিমা মণ্ডল আৰু দীপেন মিত্ৰা। এইলৈ শেহতীয়াকৈ শোণিতপুৰ জিলাখনত কৰোণাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 5,778 গৰাকীলৈ বৃদ্ধি পালে। বৰ্তমানলৈ চিকিৎসাধীন হৈ থকা লোকৰ সংখ্যা 691 গৰাকী। তাৰ বিপৰীতে সুস্থ হৈ উঠা লোকৰ সংখ্যা 5,073 গৰাকী। দৰ্শকসকলৰ জ্ঞাতাৰ্থে পুনৰবাৰ জনাওঁ যে শোণিতপুৰত কৰোণাই ব্যাপক সংক্ৰমণৰ ৰূপ ধাৰণ কৰিছে। বিগত 24 ঘণ্টাত শোণিতপুৰ জিলাখনত পুনৰ আক্ৰান্ত হৈছে 53 গৰাকী লোক।